অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ, আসাম গুৰুলৈ স্বাগতম জনাইছো। অসম চৰকাৰৰ চাকৰি আকৌ দুটা বিভাগত বহুতো পোষ্ট ওলাইছে আৰু ইয়াতে চাওক ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ত এই পোষ্টসমূহ ওলাইছে। তো 170টাকৈ পোষ্ট খালী হৈছে। ইয়াতে মাথো মেট্ৰিক পাছ কৰা হ'লে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে চাওক কোনো ধৰণৰ আবেদন মাচুল দিব নালাগে। এপ্লাই আপোনালোকে অফলাইন যোগে কৰিব লাগিব আৰু কেনেকৈ ক'ত এপ্লাই কৰিব সবিশেষ ভিডিঅ'ৰ কম সময়ৰ ভিতৰতেই গম পাব। চাওক এইটো আহিছে, প্ৰথম ন'টিফিকেশ্যনটো আহিছে শোণিতপুৰৰ ফালৰ পৰা। তো ইয়াতে লাষ্ট ডেটটো ৰাখিছে 30 জুলাই 2022। ইয়াতে খালী হোৱা পোষ্টটোৰ নাম হৈছে গাঁও প্ৰধান, 101টা পোষ্ট। তেজপুৰ চাওক যিটো ৰাজহ চক্ৰ অনুযায়ী ভগাই দিয়া হৈছে, যেনে তেজপুৰত 24টা, ঢেকীয়াজুলিত 27টা, থেলামাৰাত 9টা, চাৰিদুৱাৰ 23টা, নদুৱাৰত 18টাকৈ পোষ্ট খালী হৈছে। মাহিলী দৰমহা 9000 টকাকৈ দিয়া হ'ব। আৰু ইয়াতে শিক্ষা বিচৰা হৈছে মেট্ৰিক পাছ। মেট্ৰিক পাছ কৰা হ'লেহে এই পোষ্টকেইটাত এপ্লাই কৰিব পাৰিব আৰু আপোনালোকে এপ্লাই কৰিবলৈ হ'লে পাৰ্মানেণ্ট বাসিন্দা কৰা হ'ব লাগিব। তো সেই গাঁও প্ৰধান লটৰ যিসমূহ গাঁও এই ইয়াৰে আণ্ডাৰত পৰিছে সেইসমূহ গাঁৱৰ পাৰ্মানেণ্ট বাসিন্দা কৰা হ'লেহে ইয়াতে এপ্লাই কৰিব পাৰিব। তো গাঁওসমূহৰ নাম তো ইয়াতে অফিচিয়েল এডভাৰ্টাইজমেণ্টৰ ভিতৰত ধুনীয়াকৈ লিখা আছে। তো সেইখন আপোনালোকক দেখাই দিম, অসমীয়াত আছে, আপোনালোকে নিজে চাই ল'ব পাৰিব। আৰু ইয়াতে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে কিছুমান অন্য নিয়ম দিয়া হৈছে, যেনে ফিজিকেলি মেণ্টেলি ফিট হ'ব লাগিব আৰু ইয়াতে এপ্লাই কৰিবলৈ হ'লে গভৰ্ণমেণ্ট চাকৰিয়াল হ'ব নালাগিব, লগতে কোনো পলিটিকেল অৰ্থাৎ ৰাজনীতি পাৰ্টিৰ লগত জড়িত থাকিব নালাগিব, দুটাতকৈ অধিক সন্তান থাকিব নালাগিব। তো এইসমূহ নিয়ম দিয়া হৈছে। আৰু ইয়াতে বয়সৰ সময়সীমা এই পোষ্টকেইটাত 30 বছৰ হ'ব লাগিব মিনিমাম, অতি কমেও 30 বছৰ, লগতে 60 বছৰলৈ এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে এপ্লাই কৰিবলৈ অফলাইন যোগে এপ্লাই কৰিব লাগিব। এপ্লাই কৰিবলৈ আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন তো ইয়াৰে যিটো অফিচিয়েল এডভাৰ্টাইজমেণ্ট আছে ইয়াৰে ভিতৰত পাই যাব। তো ইয়াৰ পৰা আপোনালোকে কাটি প্ৰিণ্ট আউট ল'ব পাৰিব। আৰু চাওক ইয়াতে এপ্লাই কৰিবলৈ আপোনালোকে ডেপুটি কমিশ্যনাৰ DC অফিচ শোণিতপুৰ, তো ইয়াতে আপোনালোকে নিজে গৈ ছাবমিট কৰিব পাৰে। আৰু ইয়াতে চাওক এপ্লিকেশ্যন ফৰ্মৰ লগতে কি কি ডকুমেণ্টছ দিব লাগিব, যেনে আপোনালোকৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট PRC দিব লাগিব, লগতে কপিজ অফ এডুকেশ্যনেল চাৰ্টিফিকেট যিসমূহ আপোনালোকৰ ডকুমেণ্টছ আছে, যেনে মাৰ্কশ্বিট, চাৰ্টিফিকেট, বয়সৰ কাৰণে আপোনালোকে মেট্ৰিকৰ এডমিট কাৰ্ডখন দি দিব, লগতে বাকী যায় চাৰ্টিফিকেট বিচাৰিছে, লগতে আপোনালোকৰ মাটিৰ যিকোনো এটা প্ৰমাণ পত্ৰ দিব লাগিব আৰু দুটাতকৈ অধিক সন্তান থাকিব নালাগিব। আৰু ইয়াতে চাওক এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ এপ্লাই আৰম্ভ হৈছে 7 জুলাইৰ পৰা আৰু লাষ্ট ডেটটো ৰাখিছে 8 আগষ্ট 2022। তো এইবাৰ আহিছোঁ 2 নম্বৰ ন'টিফিকেশ্যনটোলৈকে। এইটো আহিছে DC অফিচ মৰিগাঁৱৰ ফালৰ পৰা। তো ইয়াতো সেই ঠিক তেনেকুৱাকৈ আগৰটোৰ নিচিনা ছেম, এইটো লাষ্ট ডেটটো ৰাখিছে 8 আগষ্ট 2022 পৰ্যন্ত এপ্লাই কৰিব পাৰিব। ইয়াতে পোষ্টকেইটাৰ নাম হৈছে গাঁও প্ৰধান, 67টা পোষ্ট খালী হৈছে। তো যিসমূহ ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ত খালী হৈছে চাওক নাম দিয়া হৈছে, যেনে মৰিগাঁও, মায়ং, মিকিৰভেটা, লাহৰীঘাট আৰু ভুৰাগাঁও, এইকেইটা ৰেভিনিউ চাৰ্কল অফিচত খালী হৈছে। মাহিলী দৰমহা 9000 টকা দিয়া হ'ব আৰু বয়সৰ সময়সীমা 30 বছৰৰ পৰা 65 বছৰলৈ পাৰিব। ইয়াতেও মেট্ৰিক পাছ বিচাৰিছে, তো আগৰটোৰ নিচিনা ছেম হ'ব। তো এইটো আপোনালোকে চাই ল'ব। তো এইকেইটা পোষ্টত এটা কথা মনত ৰাখিব, এইকেইটা পোষ্টত ছোৱালীয়ে এপ্লাই কৰিব নোৱাৰে, অকল ল'ৰাসকলেহে এপ্লাই কৰিব পাৰিব, যিহেতুকে এইটো গাঁও প্ৰধান অৰ্থাৎ গাঁওবুঢ়াৰ পোষ্ট হয়। তো আপোনালোকে সেই হিচাপত চাই ল'ব। তো এইখনে হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, ইয়াতে চাওক গোটেইখিনি দিয়া হৈছে। তো ইয়াতে আপোনালোকৰ ৰাজচক্ৰৰ নাম, মৌজাৰ নাম, গাঁৱৰ নাম, তো আপোনালোকে ইয়াতে যিসমূহ গাঁৱৰ পৰা এপ্লাই কৰিব তো সেই গাঁৱৰ নাম, মৌজাৰ নাম, যদি এই গাঁওসমূহত আপোনালোকৰ যদি মাটি বাৰী আছে বা ঘৰ আছে তো ইয়াৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। তো ইয়াতে গোটেইখিনি ভালদৰে লিখা আছে অসমীয়াতে, আপোনালোকে এইখিনি পঢ়ি ভালদৰে চাই ল'ব। তো ইয়াতে এই গোটেইকেইটা পোষ্টৰ কাৰণে গোটেইসমূহ লিখা আছে, এইখিনি চাই ল'ব।
আৰু নিয়মাৱলীসমূহ ইয়াতে অসমীয়াতে লিখা আছে, ভালদৰে এইখিনিও পঢ়ি ল'ব। আৰু ইয়াতে চাওক, ইয়াতে এপ্লিকেশ্যন ফৰ্মৰ কাৰণে আপোনালোকে এই লাষ্টৰ যিটো পেজ 13 নম্বৰ, এইটো আবেদনকাৰীয়ে তলত দিয়া বিৱৰণমতে আবেদন জনাব পাৰিব। তো ইয়াতে এইখন এপ্লিকেশ্যন ফৰ্ম, যেনে আবেদনকাৰীৰ নাম, পিতাৰ নাম, সম্পূৰ্ণ ঠিকনা, তো এইমতে আপোনালোকে ইয়াৰ পৰাও কাটি পেলাই এপ্লিকেশ্যনৰ কাৰণে ইয়াৰ পৰা কাটি পেলাই জমা দিব পাৰিব। নাইবা আপোনাক এনেকুৱাকৈ ছেম আপোনালোকে নিজে এখন এপ্লিকেশ্যন ফৰ্ম জমা দিব পাৰিব। তো ইয়াতে গোটেইসমূহ দিয়া হৈছে কি কি ডকুমেণ্টছ লাগিব, ইয়াতে লিখা আছে শিক্ষাগত অৰ্হতা আৰু প্ৰমাণপত্ৰ গাঁঠি দিব লাগিব, বয়সৰ প্ৰমাণপত্ৰ, HSLC এডমিট কাৰ্ড, চাৰ্টিফিকেট, এইসমূহ গাঁঠি দিব লাগিব। আবেদনকাৰীয়ে গাঁৱৰ নাম আৰু গাঁও প্ৰধান লাট নং উল্লেখ কৰিব লাগিব, নিজৰ নামত থকা মাটিৰ প্ৰমাণপত্ৰ গাঁঠি দিব লাগিব। তো এনেকুৱাকৈ 3 কপি ফটো গাঁঠি দিব লাগিব, এনেকুৱাকৈ গোটেইখিনি কথা লিখা আছে, এইখিনি চাই ল'ব। তো এপ্লাই কৰিবলৈ মই ডেছক্ৰিপশ্যনত লিংকসমূহ দি দিম, আৰু যিমানবোৰ এডভাৰ্টাইজমেণ্ট আছে তো সেই গোটেইসমূহ চাবৰ বাবে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। আৰু ইয়াতে চাওক, ইয়াতে লাষ্ট ডেটটো দিয়া হৈছে, তো যিটো গাঁও প্ৰধান শোণিতপুৰৰ ফালৰ পৰা আহিছে সেইটোত লাষ্ট ডেট ৰাখিছে 30 জুলাই 2022 পৰ্যন্ত আপোনালোকে শোণিতপুৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ত শাখাত জমা দিব পাৰিব, তো এপ্লিকেশ্যন জমা দিব পাৰিব। তো এইটোৱে আছিলে জনাবলগীয়া কথা। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।